নমস্কাৰ, মই বিদিশাই আপোনালোকক সকলোকে এটা নতুন ভিডিঅ'ৰ সৈতে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোকে সকলোৱে চাই ভাল পাব। যদি চাই ভাল পায়, লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ব'লক তেতিয়াহ'লে ভিডিঅ'টো চাওঁ। বহাগৰে আবেলিতে শুৱনি মুখনিৰে মিঠা মিঠা হাঁহি দিয়ে মোৰে নহিয়া খালে হাজুলিহে পাপুৰে। সুপ্ৰভাত সকলোলৈকে। আজি মই আপোনালোকক আমাৰ ঘৰৰ চাৰিপাশটোৰ লগতে আমাৰ চুবুৰীয়াৰ চাৰিপাশটোনো কেনেকুৱা তাৰ পৰিৱেশটো দেখাম বুলি ভাবিলোঁ। সেইটো কাৰণে মোবাইলটো হাতত লৈ লগতে ফুচকি লগতে লৈ আমি প্ৰাতঃভ্ৰমণ কৰিবলৈ বুলি আমি দুইজনী গৈ আছোঁ। আৰু ইয়া চাওক, আমাৰ চুবুৰীয়াৰ চাৰিপাশ কি যে সেউজীয়া, মৃদু মৃদু বতাহ, লগতে অলপ কুঁৱলীও পৰি আছে। বতৰটো কিন্তু অলপ ডাৱৰীয়াও। সঁচাকৈ এই পথাৰখিনিৰ মাজত যেতিয়া মই ৰৈ থাকোঁ নহয়, কিবা শান্তি শান্তি লাগে। ইমান ধুনীয়া। দুদিনমানৰ পাছত ধানেৰে উপচি পৰিব এই পথাৰসমূহ। আৰু এতিয়া মই খোজকাঢ়ি বতাহ লৈ মই ঘৰলৈ বুলি আহিছোঁ। এইটো হৈছে আমাৰ পদূলিটো, যিয়ে প্ৰত্যেক দিনাই আমাৰ ঘৰলৈ সুখ দুখৰ বতৰা কঢ়িয়াই আনে। আমাৰ পদূলিটোৰ সন্মুখতে ঠিক গেটখনৰ দুয়োপাৰে দুজোপা নাহৰ গছ আছে। পদূলিটোৰ ভিতৰেদি আহি থাকিলে আমাৰ প্ৰথমতে পাব এজোপা আমলখি গছ, মধুৰিৰ গছ, আম গছ, নাৰিকল গছ। আমলখি গছজোপাত আকৌ অৰ্কিডো লগাই থৈছোঁ। এইখন আমাৰ চোতাল, যিখনত আমি সৰুৰ পৰাই উমলি জামলি ইমান ডাঙৰ হ'লোঁ। কিমান যে উৎপাত কৰিছিলোঁ ঠিক নাই। সমনীয়াৰ লগত কিমান খেলিছিলোঁ, কিমান মাৰ খাইছিলোঁ ঠিক নাই। এইটো হৈছে আমাৰ পুখুৰী, আমাৰ ঘৰৰ সন্মুখতেই আছে, য'ত আমি প্ৰত্যেক বছৰে মাছ জীয়াই ৰাখোঁ। কাৰণ ঘৰৰ মাছ খাবলৈ সোৱাদ নহয় জানো। লকডাউনৰ সময়ছোৱাত যে আমাক বহুত সহায় কৰিছিলে, কাৰণ আমি দোকান পোহৰলৈতো যাব নোৱাৰোঁ। সেইটো কাৰণে আমি ঘৰৰ মাছ নিজৰ ঘৰতে খোৱাৰ লগতে আমি মামা, মাহী, জেঠাই সকলোকে বিলাইছিলোঁ। আৰু আমাৰ ঘৰৰ সন্মুখতে অকণমানিকৈ এখন ফুলৰ বাগিচা আছে। এয়া হৈছে আমাৰ ঘৰৰ নামঘৰ। ঘৰৰ নামঘৰৰ বাৰাণ্ডাত মই ফুল পুলি ৰাখি থৈছোঁ। কিন্তু যত্নৰ অভাৱত অলপ ইহঁতি মন মাৰি আছে, কাৰণ মই সময়ে মিলাব পৰা নাই যে। পুখুৰী পাৰতে আকৌ মই ফুলৰ বাগিচা এখন ৰাখিছোঁ, য'ত কেৱল গোলাপ ফুল, তগৰ ফুল, জবা ফুল, খৰিকাজাই, ঘণ্টা ফুল, পাতবাহাৰ আৰু বিভিন্ন ধৰণৰ ফুল আছে, যি সহজে হয় আৰু বহুত দিনলৈকে জীয়াই থাকে। আৰু ইয়া চাওক, আমাৰ গোলাপৰ ৰাণী কিদৰে সুন্দৰকৈ ফুলি আছে। ফুলনিৰ পৰা ওলায়ে পুখুৰী পাৰ ৰাস্তাদি গ'লে আকৌ আমাৰ কঠীয়াতলিখন পায়। কঠীয়াতলিৰ কাষতে আকৌ নেমু গছজোপা আছিলে, তাত আকৌ ঢেৰ নেমু লাগি আছে। তাকে ভাবি ছিঙি ল'লোঁ। আৰু এয়া হৈছে আমাৰ কঠীয়াতলি। তাৰ দাঁতিতে পাপায়ে ঘৰত খাবৰ কাৰণে কচু লগাই থৈছে। এয়া মই খুদু জলকীয়াকেইটা পকি থকা দেখি খুদু জলকীয়াও ছিঙি ল'লোঁ, অমিতাও ছিঙি। সঁচাকৈ চাওক, এয়া আমাৰ গাঁৱত থকা সুখ। কি ধুনীয়া, চাৰিপাশটো কেৱল সেউজীয়া, কিবা যে সেউজীয়া দলিচা এখনে পাৰি থৈছে তেনেকুৱা। আৰু এই আমাৰ চোতালেদি গ'লে আমাৰ কাষতে আছে এটা মাহঁতৰ আত্মসহায়ক গোটৰ তাঁতশাল ঘৰ, য'ত মাহঁতে ঠেঙাল কছাৰী গামোচা, আমাৰ অসমীয়া গামোচাৰ লগতে ৰুমাল, চাদৰ মেখেলাসমূহ অৰ্ডাৰ লয়। আৰু এতিয়া মই আমাৰ ভাতকেৰেলাৰ তলি বাৰীখনলৈ আহিলোঁ। কুন্দুলিও ছিঙি ল'লোঁ, ইয়াত ভাতকেৰেলা ছিঙি ল'লোঁ। তাতে দেখিলোঁ নহয় আকৌ আমাৰ মেম জলকীয়াও পকি আছে, তাৰে দুটামানো ছিঙি ল'লোঁ। শাকনিবাৰীৰ ৰাস্তাতেদি আহিলে আমাৰ বাগানখন পায়, যি নেকি সেইখন মোৰ বহুত প্ৰিয় ঠাই। কাৰণ মোৰ যেতিয়া মনটো বহুত বেয়া লাগে, তেতিয়া মই এই সেউজীয়াখিনিৰ লগতে কথা পাতোঁ। আৰু যদি মোক কোনোবাই গালিও দিয়ে, তেতিয়া মই এই সেউজীয়াখিনিৰ মাজতে থাকোঁ। সঁচাকৈ সেউজীয়াখিনি কিবা মনটো বহুত বেছি ভাল লগাই দিয়ে। মেট্ৰিক হাই ছেকেণ্ডেৰীৰ সময়ত মই এই মুকলি পৰিৱেশত থাকিয়ে আকাশ চাই আৰু সেউজীয়াখিনি চায়ে মই পঢ়িছিলোঁ। মানুহে ভাবিব এইজনী অলপ বেছি কৰিছে, কিন্তু নহয়, মই সঁচাকৈ এনেকুৱা পৰিৱেশত থাকি বহুত বেছি ভাল পাওঁ। আৰু এইজোপা হৈছে আমাৰ ককাৰ দিনৰে সেন্দুৰী আম। গাঁৱত থাকিলে এটাই লাভ নহয় জানো, ঘৰ বাৰীত হাত দিলেই পাচলি পায়।
আৰু আজি সেইটো কাৰণে মায়ে বোলে আমাক কিবা এটা ৰান্ধি খুৱাব ঘৰৰ পাচলিৰে। পাপায়ো ঔটেঙা আনি দিলে আৰু তাৰ লগতে মায়ে মোক ক'লে যে আচাৰখিনি ৰ'দত দে, আৰু মই সেয়া আচাৰ ৰ'দত দিছোঁ। আমাৰ ঘৰত আচাৰ দেখিছে কিমান আছে, আপোনালোকক লাগে যদি কমেণ্ট কৰিব দেই, মই কিন্তু অৰ্ডাৰহে ল'ম আকৌ। ইয়াত আছে আমাৰ গাজ খৰিচা, জলফাই, আম, নগা টেঙা, গোল নেমু আৰু বহুত কিবাকিবি। ঘৰ সাৰি ঘৰ মুচি হৈ গ'ল, গা পা ধুই আজৰি হ'লোঁ আৰু এতিয়া মই গৰম গৰম ভাত খাওঁ। আজি আমাৰ ভাতৰ থালিত আছে জহা কোমোৰা আলুৰ সৈতে এখন ভাজি, অমিতা গাজৰ চালাড, ভাতকেৰেলা পিটিকা, সৰু শুকান মাছ, বিলাহী আৰু পিঁয়াজ দি অকণমান ফ্ৰাই, লগতে বইল দালি ঔটেঙাৰ লগতে হালধি চাটনি। মা হাতৰ ভাত সাজ বাৰু তৃপ্তি নহয় পাৰিনে? সঁচাকৈ আজি ঘৰৰ শাকেৰে এসাঁজ বহুত তৃপ্তিৰে খালোঁ। আশা কৰিছোঁ আপোনালোকে চাই ভাল পালে, আৰু যদি চাই ভাল পায় তেতিয়া লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।